ini jam nih hari ini. Kira-kira apa? Mau gombalnya apa ya pak? Ada kota ya, tega nih ini. Mau tuh mana? Kali ini aku mau short mau dia nih di mau dim bawa nak pas apa? Aji file tuh lihat nggak mana? Tapi nggak kan? Oke, so well hello guys, this is a bus stop. Apnol kaise ase? Bus stop travel food and culture. So aku ada motor blog aku apnol kok swagatam janesho. E speed breaker bawa nih mana? Ama gula harus tamam di sini mana? E guru salah. Mana? E komando jam, aku speed breaker. Komando jam, aku speed breaker. Sabar deh, e aku itu speed breaker balui. So aji blog to topik kaise guys? Mau nonton kayak kon short film aisi lagu blog to kaisi lu ahiya sih mana? আহি আছে জুন আৰু জান বুলি নতুনকৈ এখন শর্ট ফিল্ম আৰু চেনেলটো মই নতুনকৈ ক্রিয়েট কৰিছো চেনেলটোৰ নাম VIBGY05 VIBGYOR মই মানে স্পেলিংটো কৰিছো তেতিয়া মানে আপোনালোকৰ সার্চ কৰিলে সুবিধা হ'ব বা মই ডেসক্রিপচনত বা এনেকৈ আপডেট পাই যাব বা ট্ৰেলাৰ কেতিয়া আহিব বা অফিচিয়েল গান তাও আছে হেতুৰ কেতিয়া আহিব সকলোখিনি মই আপডেট আপোনালোকক দি দিম যাছ আপোনালোকক এটা কথাটো কৈছো সো গাইস তারে মানে শর্ট ফিল্মখন এডিটিং হৈ গল এডিটিং মানে গুটে এডিটিংটো হোৱা নাই লাইন আপ কৰি হৈ গল যাছ ডাবিংৰ কাৰণে এটা ফাইলটো আনিবলৈ যাও ডাবিং কৰিব লাগিব ন শর্ট ফিল্মখন এখন মানে শর্ট ফিল্ম বনাওঁতে কিমান কষ্ট আপোনালোকে গম পাইছে শ্যুট কৰিব লাগে লাইন আপ কৰিব লাগে ডাবিং কৰিব লাগে কালাৰ মিউজিক মানে বহুতখিনি আৰু বহুত কিবা কিবি আছে সো চাই থাকক ভিডিওটো হেকলকে গৈ আছো দেৰগাঁও নাইকলগুৰি বাকি চাই থাকক আজি মানে কি দে উলাই মেলি আহিছো উলাই মেলি অহা লগে লগে মানে বৰুখুণ্ডাল দি দিলে তাৰছত বৰুখুণ্ডাল দিলে দিলে পুলিবৰ পাৰ হৈ পেলাই দেখিছো ইয়াত মানে অকনো বৰুখুণে নাই মই মানে বিতুলদাক কলো যে আমাৰ গবেলে বৰুখুণ দিছে ইয়াত দিছে না পুৰা টিকা ফটা ৰদ দি আছে আৰু ইয়া মানে কি বুলি ক'ম ৰদলা পথাৰত যেতিয়া আহোঁ মানে এনেকৈ কৰি আল্টিমেট লাগে গাইজ কেলেন জানো মজা লাগে ৰদলা পথাৰখন এতিয়াতো ৰুই দিলে ন পুৰা এতিয়াতো আৰু আল্টিমেট লাগি আছে মানে দেখিবলৈ মানে ভাল লাগিছে ছাইডবিলাক ৰোৱা নাই এইবিলাক দ মাটি নেকি চাগে ইয়াত মানে ফটো চটো মাৰিবলৈ কৰিবলৈ মানে মজা আৰু মানে এইফালে মোৰ লেফ্ট মানে ৰাইট হেণ্ডেই সোমাই যাব লাগে তাতকৈ ফটো মাৰিবলৈ মজা হয় আৰু এইটো ৰাস্তাটো আৰু আল্টিমেট ঠাণ্ডা ঠাণ্ডা লাগি থাকে মানে কিবা এটা এইডোখৰ গৰম যেনিবা মানে যোনটো ৰধলা পথাৰ ৰাস্তা গছ গছনি আছে সেই জেগাডোখৰ কথা কৈছোঁ মানে আল্টিমেট গাইজ মজা লাগে আৰু বাকী এতিয়া পটাপট গৈ থাকোঁ চিধা চিধি গৈ থাকোঁ আৰু পাই যামগৈ সোনকালে আৰু চাই থাকিব আপোনালোকে ব্লগটো যদি কিবা আমনি পাইছে তেতিয়া কমেণ্ট বক্সত জনাব মটৰ ব্লগ দিলে আপোনালোকে ভাল পায় নে বেয়া পায় সেইটো কমেণ্ট বক্সত জনাব গাইজ বাকী আৰু বাইকখনৰ মানে বাইকখনৰ কথা ক'বলৈ আছে দেই গাইজ যোনটো পেপাৰটো মই মাৰিছিলোঁ মানে হা টেংকিত সেইটো মানে বহুতে ভাল লগা নাই বুলি কৈছে লগৰবিলাকে ভাবিছোঁ কি বেলেগ এটা পেপাৰ মাৰিম কি কেনেকুৱা টাইপৰ পেপাৰ মাৰিলে ভাল হ'ব আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন অ'কে গাইজ এতিয়া বিতুল দাহঁতৰ ঘৰ ৰাস্তাটোত সোমালোঁ আৰু এটা কথা গাইজ কৈ দিওঁ আপোনালোকৰ শ্বৰ্ট ফিল্ম কভাৰ ভিডিঅ' অফিচিয়েল ভিডিঅ' যিকোনো ভিডিঅ' আৰু ৱেডিঙৰ এইবিলাক এডিটিং যদি কিবা কৰিবলৈ হয় ফটো ভিডিঅ' এলবাম এনি তেতিয়াহ'লে আপোনালোকে বিতুল দাৰ ওচৰলৈ আহিব পাৰে দেৰগাঁও নাইকলগুৰি বুলি কয় নেকি দেখোঁ মানে আপোনালোকক যদি লোকেশ্যন লাগে বা নাম্বাৰ লাগে তেতিয়া মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব মই সকলোখিনি আপোনালোকক শ্বেয়াৰ কৰি দিম আৰু মানে বহুত ভাল এডিটিং কৰে গাইজ বহুত ভাল মানে মই ভাল পাইছোঁ আপোনালোকেও ভাল পাব বুলি মানে মই ভাবিছোঁ আৰু এইফালে এটা ঘৰলৈ যায় এটা ঘৰ মানে ৰাস্তাটো প্ৰথম যোনদিনা আহিছিলোঁ ন গাইছোঁ মাথাটো বেয়া গৈছে ইমানে ঘূৰাইছে মানে ঘূৰাই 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 লাষ্টত এতিয়া মানে মুখস্থ আছে এতিয়া ডাইৰেক্ট পাই যামগৈ যেনিবা কিন্তু প্ৰথম যেতিয়া আহিছিলোঁ মাথাটো বেয়া গৈছিলে গাইজ আৰু এডিটিং বিতুল দাক যদি আপোনালোকে কয় তেতিয়া বহুত ভাল কৰি দিব আৰু চিনেমেটোগ্ৰাফাৰগ্ৰাফি হওক আৰু আমাৰ বিচিত্ৰদায়ে বহুত ভাল কাম কৰে কণকণ্ডা আৰু লগতে ফটোগ্ৰাফীৰ ভিতৰত মানে মোৰ শ্বৰ্ট ফিল্মখনৰ প্ৰাঞ্জল দায়ে বহুত হেল্প কৰিছে যদি তেওঁলোকৰ নাম্বাৰ লাগে আপুনি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব গাইজ আৰু শ্বৰ্ট ফিল্মখনৰ পোষ্টাৰখনটো আপোনালোকক দিছোঁ কমিউনিটি টেবত গৈ পেলাই চাব কেনেকুৱা পাইছে ক'ব আৰু আগৰ ৰাস্তাটো এদিন সোমাব লাগে মানে সেইটো ঘৰটো হাঁ এইটো আছিলে নেকি ৰাস্তাটো অঁ হয় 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 গাইজ সেইটোৱে হয়
সো এইটো রাস্তায় সোমাই যাওঁ আৰু এইফালে সোমাই এক নম্বৰ ঘৰটো মানে মোক যেনেকে বতাইছিলে প্ৰথমবাৰ তেনেকে মোৰ মুখস্থ আছে মানে ইয়াতে ৰাখিব লাগিব বাইকখন সো এতিয়া সোমাই মেলি যাওঁ তাৰপিছত আপোনালোকক বিতুলদা গোটেই সেটআপটো দেখাই আছোঁ সো গাইজ বিতুলদা ঘৰ পাই গ'লোহি এডিটিঙৰ কাৰণে সো আজি এডিটিংটো মানে শেষ হৈ যাব কৰি পেলাই ডাইৰেক্ট ফাইটটো লৈ যাম এইফালে আমাৰ বিতুলদা ৰৈ আছে কথা পাতি আছে ফোনত সো আমি এতিয়া সোমাই মেলি যাওঁ আৰু কিবা বেলেগ কাম কৰি আছে মানে ৱেডিঙৰ কাম চলি আছে মোৰ শ্বৰ্ট ফিল্মৰ কামটো কৰি ল'ম আগত পটাপট কৰি পেলাই আৰু ফাইটটো লৈ যাম তাৰপিছত ডাবিং হ'ব আৰু সো গাইজ হৈ গ'ল আৰু মোটামুটি হৈ গ'ল এতিয়া আমাৰ গানটো অকণমান মানে প্ৰথম দখৰ এডোখৰ হেৰি হৈ আছে বিতুলদা পুৰা কামত লাগি আছে আমাৰ চিনেমাটোগ্ৰাফাৰ নিশ্চিত দাও পাই গ'লহি আহি হৈ আছে আৰু সোনকালে আপোনালোকে ট্ৰেইলাৰটো চাবলৈ পাব 25 তাৰিখ মানে পাই যাব ট্ৰেইলাৰটো তাৰপিছত 25-26 তাৰিখ মানে পাব আৰু মানে তেতিয়ালৈকে আৰু অ'কে গাইজ আমাৰ শ্বৰ্ট ফিল্মৰ হৈ গ'ল আৰু এডিটিং এতিয়া ডাবিং হ'ব কাইলৈ পৰা ইয়াতে এখন শ্বৰ্ট ফিল্ম চলি আছে আখৰ বুলি এখন বিচিত্ৰদাহঁতে বনাইছিলে চ' অকণমান দেৰি চালোঁ আৰু বিতুলদাও চাই আছে চ' হৈ গ'ল আৰু যাওঁ এতিয়া হৈ গ'ল বাকী মানে ডাবিঙত যদি ব্লগ লাগে তেতিয়া কমেণ্ট বক্সত কমেণ্ট কৰি জনাব বাকী গৈ থাকোঁ আৰু বিচিত্ৰদা গৈ থাকোঁ বাই বাই গৈ থাকোঁ বিতুলদা নকওক আৰু গৈ থাকোঁ অ'কে গাইজ এডিটিঙৰ কাম সকলোখিনি হৈ গ'ল ফাইল চাইল লৈ এতিয়া ঘৰলৈ বুলি ওলাই আহিলোঁ কিন্তু গোলাঘাটত ডাবল হেলমেট ধৰি আছে গাইজ বহুত ছেফটিত যাব লাগিব কাৰণ মোৰ বেক চাইডে বিকি আছে আমাৰ লগত চ' সেইটো কাৰণে তাৰ হেলমেট নাই চ' সেইটো কাৰণে গোটেইখন মানে চাই মেলি যাব লাগিব কোনফালে আছে কোনফালে নাই ৰ'দালি পইণ্টত বাৰু ৰাতি চেকিং নবহে তথাপিতো চাই মেলি যোৱাটো ভাল হ'ব মেইন টাউন হৈ নাযাওঁ মানে ডাইৰেক্ট বাওঁহাতে ঘূৰি দিম টাউনৰ বস্তু এটা ল'বলগীয়া আছিলে আজি আমাৰ ডাঙৰ মামা ভাগৰ বাৰ্থডে গিফ্ট এটা ল'ম বুলি আহিছিলোঁ কিন্তু টাউনৰ ফালে এতিয়া নাযাওঁগৈ আৰু ৰেড লাইটটো বহুত মানে মই আহিলেই এইফালে ট্ৰেফিক পাওঁ কেলৈ নাজানো বহুত ডাঙৰকৈ পাওঁ মানে 1 মিনিট 2 মিনিট এনেকৈ পাই যাওঁ চ' এতিয়া বিশাল হৈ পেলাই ডাইৰেক্ট ডাঙৰ মামাৰ ঘৰত বাৰ্থডেটো খাওঁগৈ মানে গৈ থাকোঁ আৰু পটাপট যাওঁ আৰু ব্লগটো এইখিনিতে শেষ কৰিম চ' যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব আগলৈকে এনেকুৱা এনেকুৱা মটৰ ব্লগিং পাই যাব আৰু আপোনালোকক শ্বৰ্ট ফিল্মখনত ডাবিং কৰা যদি আপোনালোকক ব্লগ লাগে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু যদি শ্বৰ্ট ফিল্মখনত বিহাইণ্ড দ্য চিন লাগে তেতিয়া কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু গাইছ আপোনালোকক বিহাইণ্ড দ্য চিন দি দিম আৰু ৰাতি কোৱালিটিটো ইমান ভাল নাই পোৱা চাগে মোবাইলত কৈছোঁ ন মটৰ ব্লগ সেইটো কাৰণে গৌৰৱ ল'লে ভাল পাব আৰু চ' যদি বিহাইণ্ড দ্য চিন লাগে জুন আৰু জান শ্বৰ্ট ফিল্মখনত তেতিয়া কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু ডাবিং কাইলৈ পৰা ষ্টাৰ্ট হৈ যাব ডাবিঙৰ যদি আপোনালোকৰ ব্লগ লাগে তেতিয়াও কমেণ্ট বক্সত কমেণ্ট কৰি জনাব বাকী এইখিনিতে ভিডিঅ' শেষ কৰিছোঁ যদি ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব তলতে ছাবস্ক্ৰাইব বুলি আছেনে ৰঙা সেইটো পূৰা টিপক আৰু শ্বেয়াৰ কৰি দিব আৰু যদি ভাল পালে লাইক কৰিব কিবা যদি প্ৰশ্ন বা কিবা ক'ব বিচাৰে তেতিয়া কমেণ্ট বক্স আছে তাত কমেণ্ট কৰক চ' আজিলৈ বিদায় দিছোঁ লগ পাম এটা নতুন ভিডিঅ' তেতিয়ালৈকে জয় অসম বাই বাই